নমস্কার বন্ধুসকল, আপোনালোকে চাইছে হাউ টু আসামিজ ইউটিউব চেনেল। বন্ধুসকল, আজি আমি এই ভিডিওটোত আলোচনা কৰিম আনন্দৰাম বৰুৱাৰ 2019ৰ বিষয়ে। বন্ধুসকল, আনন্দৰাম বৰুৱা 2019ৰ নতুন লিষ্ট আহি গৈছে, আৰু কোন ডিষ্ট্ৰিক্টৰ নতুন লিষ্ট আহিছে, আৰু কিমান তাৰিখে লেপটপসমূহ বিতৰণ কৰা হ'ব, আৰু আপোনালোকে লেপটপ আনিব গ'লে কি কি লগত লৈ যাব লাগিব ডকুমেণ্টছ, আদি সকলোখিনি ডিটেইলছ এই ভিডিঅ'টোত জনোৱা হ'ব। ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, প্ৰথমতে কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ লেপটপসমূহ বিতৰণ কৰা হ'ল 12 তাৰিখে, আৰু অহা 18 তাৰিখে কামৰূপ ডিষ্ট্ৰিক্টৰ লেপটপ বিতৰণ কৰা হ'ব। আৰু সেইখন অফিচিয়েল লিষ্ট আপোনালোকে কেনেদৰে চাব তাৰ বাবে মই এটা বেলেগকৈ ভিডিঅ' বনাইছিলোঁ, আপোনালোকে আই বটনত চাব অথবা ভিডিঅ'ৰ শেষত পাই যাব ভিডিঅ'টো। বন্ধুসকল, এই লিষ্টখন চাবৰ বাবে আপুনি ডিস্ক্ৰিপশ্যনত দিয়া লিংকটোত গৈ তাৰ পৰাও চাব পাৰে, আৰু তাত আপুনি আপোনাৰ নামটো চেক কৰিব, কোন ঠাইত আপোনাক লেপটপসমূহ দিয়া হ'ব, কিমান তাৰিখে দিয়া হ'ব, আৰু কিমান সময়ৰ ভিতৰত দিয়া হ'ব, সকলোখিনি ডিটেইলছ তাত ভালদৰে আছে, আপোনালোকে চাই ল'ব। আৰু বন্ধুসকল, আপোনালোকে যেতিয়া লেপটপসমূহ আনিব যাব লগত ডকুমেণ্টছ বোৰ লৈ যাব লাগিব। ডকুমেণ্টছবোৰ হ'ল অৰিজিনেল কপি HSLCৰ মাৰ্কশ্বীট, অৰ্থাৎ আপোনাৰ মেট্ৰিকৰ যিখন মাৰ্কশ্বীট আছে সেইখনৰ অৰিজিনেল কপি লগত লৈ যাব লাগিব। 1 copy অফ ৰিচেণ্ট পাছপৰ্ট ফটো, অৰ্থাৎ আপোনাৰ নতুনকৈ উঠা 1 copy পাছপৰ্ট চাইজৰ ফটো লৈ যাব। আৰু তৃতীয়তে হৈছে ফটো কপি অফ এজ প্ৰুফ, অৰ্থাৎ এজ প্ৰুফ হিচাপে আপুনি আপোনাৰ মেট্ৰিকৰ এডমিটখন, ডেট অফ বাৰ্থ চাৰ্টিফিকেট অথবা পান কাৰ্ড আছে যদি পান কাৰ্ডখনো নিব পাৰে। বন্ধুসকল, অন্যান্য ডিষ্ট্ৰিক্টত যেতিয়া লেপটপসমূহ দিয়া হ'ব তেতিয়া আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব। বন্ধুসকল, এই ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেধৰণৰ ভিডিঅ' আগলৈ চাই থাকিবৰ বাবে আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।